লগৰকেইজনী লগ নাপাওঁ আৰু নাম্বাৰ চাম্বাৰ লৈ আহিছোঁ আৰু ফোন মাৰি পেলাই স্কুলীয়া জীৱনটোতো শেষ হৈ গ'ল এতিয়া তহঁতৰ ভালে আছে কেলে ভাল হৈছে কলেজলৈ লগ পাম কলেজলৈ যাব পাৰিবি তই পাছ কৰিব পাৰিবি কাপোৰখনতো তো নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ নিউজ ষ্টাৰ বিজি অন্য এটি ভিডিঅ'লৈ তো আজিতো মেট্ৰিক পৰীক্ষা অন্ত পৰিব এতিয়া মই ভনীক আনিবলৈ যাম পৰীক্ষা হ'লে বা তাৰপিছত স্কুলীয়া জীৱনটো আজি শেষ হ'ব তাইক আহিলে সুধিম কেনেকুৱা লাগিছে আজি কি তাইৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰি তো আপোনালোকে চাগে ভাবে এফালে কেলে ভিডিঅ' বনাই চ' গাইজ আগফালে বনাবলৈ বেয়া চ' চলাবা হৈ থাকে হাল্লা হৈ থাকে তো মই পিছফালে আহি ভিডিঅ' বনাওঁ তো ভিডিঅ'টো শেষলৈকে চাই থাকিব বহুত ধুনীয়া হ'বলৈ গৈছে তো ব'লক আনিবলৈ যাওঁ আমি তো গাইজ এতিয়া আমি গৈ আছোঁ ভনীক মই এতিয়া পৰীক্ষাত থ'বলৈ তো ব'লক তো হে গাইজ ফাইনেলি আহি মই পাই গ'লোহি এতিয়া ভনীক আনি পাই গ'লোঁ এতিয়া তাইক সুধোঁ পৰীক্ষা চৰীক্ষা কেনেকুৱা হ'ল কি হ'ল কেনেকুৱা লাগিছে তো আজি তোৰ পৰীক্ষা শেষ হৈ গ'ল নহয় কেনেকুৱা লাগিছে বেয়া লাগিছে আৰু লগৰকেইজনী লগ নাপাওঁ আৰু নাম্বাৰ চাম্বাৰ লৈ আহিছোঁ আৰু ফোন মাৰি পেলাই স্কুলীয়া জীৱনটোতো শেষ হৈ গ'ল এতিয়া তহঁতৰ ভালে আছে কেলে ভাল হৈছে কলেজলৈ লগ পাম কলেজলৈ যাব পাৰিবি তই পাছ কৰিব পাৰিবি কাপোৰখনতো ক ৰাইজে পাছ কৰিবি আজি কেনেকুৱা হ'ল এতিয়া কলেজ পাবি কলেজত লগ পাবি নাপাবি ছোৱালীকেইজনী হ'লেও স্কুলীয়া জীৱনটোতো খতম আজিৰ পৰা ইমান সৰুৰ পৰা পঢ়ি আহিলি এনজয় কৰিলি সেইখিনি গ'ল আৰু হে তো তুমি স্কুলৰ লাইফটো কেতিয়া শেষ কৰিলা হে হে কেতিয়া শেষ কৰিলা স্কুলীয়া লাইফটো হ'ল কিমান দিন হ'ল 5 বছৰমান হ'ল নি তো এইখিনিয়ে আছিলে ন অঁ তেতিয়াহ'লে কি 5 মান ভিডিঅ'টো খতম কৰি দিম এতিয়া এই মানে এতিয়া স্কুলীয়া লাইফটো শেষ হৈ গ'ল ন বহুত দুখ লাগে মই গম পাওঁ মই স্কুলীয়া 6 বছৰ 7 বছৰ হৈ গ'ল কিমান দুখ লাগে স্কুলীয়া লাইফ ইমান এনজয় কৰোঁ লগৰখিনি পচন্দ কেতিয়াবা মনত পৰিলে ইমান দুখ লাগে নহয় ক'ত গুচি গ'ল সেইখিনি লগৰ নাই চেছ তো বন্ধুসকল যদি ভিডিঅ' চাই ভাল পালা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো নতুনকৈ যদি আহিছা ছাবস্ক্ৰাইব কৰিবা তো আজিলে বাই বাই নেক্সট ভিডিঅ'ত কাইলৈ ভিডিঅ'টো মানে পাহাৰ চাবলৈ যাম চাইকেল লৈ ইয়াৰ পৰা 12 কিলোমিটাৰ তো কাইলৈ ভিডিঅ'টো আৰু জাগা চাব তো চাই থাকিব নিউজ ষ্টাৰ বিজি